বলে সুইট রাম রাম হরি হরি সাউলাই বলে বর মোহর পাইতা চুঙাত দিয়া বৰা চাউল মাংস চাংস খাই মেলি ওলালো হা তাৰপিছত কি জোচ ওলালে সবৰে মানে ঘৰলৈ মন পৰি গ'ল একদম যাবলৈ ওলাইছো এয়া এইগৰাকী কাপোৰ চাপোৰ উৰি একদম টোপনি মাৰি মাৰি যাম আৰু ন আমি দুগৰাকী তাৰপিছত এয়া দেৱই এফালে গাড়ী চলাই আছে তাৰপিছত আমাৰ জনে আৰামত বহি গৈছে আৰু টাইমিং কেইটা পাইছে দেখা দিম নে কত 24 হৈছে এইটোত মানে ৰাতিপুৱাৰ 3:25 হ'ল আৰু তো এয়া আমি গৈ আছো দেই ঘৰলৈ ঘৰলৈ মন পৰি গ'ল এয়া হৈছে জোচ চাৰিজনৰ মিলি পেলাই চাওক কেনেহেন কুঁৱলি বোকাহাট আহি পাইছো এইটো সকলোৱে ভাবিছো অলপ অলপ চাহ খাই লওক কাৰণ ড্ৰাইভাৰ কেইজনৰ অলপ কানিয়া লাগিছে এয়া চেঞ্জ হৈছিলে ড্ৰাইভাৰ জন এইফালে মিমৈ চলাইছিলে বৰ্তমান দেৱে অলপ ৰেষ্ট লৈছিলে জয়শ্ৰী আৰু ৰাস্তা দেখাই দেখাই গৈ আছে কুঁৱলিৰ ফাঁকে ফাঁকে চলো মানুহ দুনো নাই অ গোটেই একদম চুনচান হৈ আছে এতিয়া কেইটা বাজিছে 7টা বাজিবৰ কাৰণে 15 মিনিট আছে তথাপিও মানুহ নাই চলো মানুহ দুনো নাই হয়নে বোকাঘাট মানুহ নাই মানে ৰাতিপুৱা হ'ল নহয় তথাপিও মানুহ নাই আকৌ ৰাতিপুৱা হ'ল হেয়া তোৰ দোকান খুলিলে অ বালাজীখনে দেখোন এইখনতে পায়ে সোমোৱা যায় বোকাঘাট আহি পালে তামোল মকটি আহিছে এজনীও নাই মকটি এজনীয়ে মকটি আহিছে তই এতিয়া গাড়ীত উঠো ন উঠা উঠা এয়া উঠিছো আৰু গাড়ীতে আৰু আকৌ যাওঁ এতিয়াও কুঁৱলি পৰিয়ে আছে কুঁৱলিৰ অন্ধকাৰ হৈয়ে আছে 7টা বজালৈকে দেই আৰু পৰিছে অ চলো হিন্দ পূজা চূজা কৰি আজৰি ধূপৰ গোন্ধ একদম ধুনীয়া হৈছে দিদিজি দিদিজি একদম কাপোৰ চাপোৰ উৰি কাপোৰ চাপোৰ উৰি জয়শ্ৰী কিমান দিনৰ মই দেখিছে এইটো এতিয়া মাঘৰ বিহুত বজাব লাগিব নাচিব লাগিব ৱাও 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 ৱা
इस खुशी में एक मैं गाना इस खुशी में मैं एक गाना गाऊंगा বিহুৰ লাড়ু আৰম্ভণি পকা লাড়ু পকা লাড়ু চুজি লাড়ু মস্ত টান বোলে টান চাব পৰা নাই তোমাৰ কষ্টত ভাগিছো এইফালে আকৌ আয়তী কুৱে গীটাৰ বজাই শুনাব দেই এগৰাকী গান গুণাই শুনাব আকৌ Beautiful and sweet. Ram, Ram, hurry, hurry, sound like whatever more right now. ভগৱান খাবলৈ ধৰিছে যেনে তেনে খাই আছে খাবলৈ মন নাই বাই হাতেৰে ৰুটি ধুনীয়া হয় বাইদেউ যোৱা দেই জয়শ্ৰী যোৱা লাহে লাহে আৰু দেই বাই বাই বিহু লাগিছে আমাৰ এই গাঁৱত এয়া হৈছে সৰু বাই চালি আছে পিঠাগুড়ি পিঠা বনাবৰ কাৰণে তাৰপিছত আৰু ইফালে আধা আছে আৰু ইফালে আছে আৰু স্পেচিয়েল হায়াৰ কৰি আনিছো শিৱসাগৰৰ পৰা চম্পাৰ বাপেক কেনে লাগিছে ঢেঁকী তি আৰু ঢেঁকীৰ ওজনটো কোৱা কিমান ধুনীয়া নগৰ ন জিমত নগ'লেও চলি যাব আমি আহি পাই ৰেষ্টে জনাই মোক পাই দেই দেই একেবাৰে ঢেঁকী লগাই দিছে কামত ময়ো ঢেঁকী দিছো বিহুৰ চিজনৰ ৰেষ্ট নাই